তেওঁলোকে কৈছে বমটো মানে মই কেনেকুৱা বম আছে আপোনালোকে কেলে আগে এইটো মানে তেওঁলোকে আপোনালোকে আগতেই এইটো মেটেল লৈ গোটেইখিনি আপোনালোকে মানে চেক কৰা নাই। ঠিক আছে, আমি তলতহে চালোঁ, ওপৰত চোৱা নাই, আজি ওপৰত লগাই চালোঁ তেতিয়া পাইছোঁ বুলি ওপৰত কি আছে। সেইকাৰণে আপোনালোকে আমাৰ মৃত্যুমুখত আহি মানে এনেকুৱা টকা কাৰোবাৰ কিয় কৈছে। আমি মানুহ গোটেই কমি মানুহ, আমি এতিয়া চাহ এটোপা খাবলৈ পোৱা নাই, ঘৰৰ ভিতৰত যাব পৰা নাই, বাহিৰতে আছোঁ দোকান দোকান বন্ধ। কি আহ্বান জনাব আপুনি? আমাৰ এতিয়া আৰু কি আহ্বান জনাম আৰু, তেওঁলোকেও যাতে এনেকুৱা ধৰণে বিকুপানাবিলাক নকৰে। যদি তেওঁলোকে বোম আছিলে সেইদিনা প্ৰথম দিনা তেওঁলোকে মানে মেইন গোটেইখিনি মানে তেওঁলোকে মানে স্নিফাৰ দৰৱ আনি মেটেল ডিৰেক্ট আনি গোটেইখিনি মানে মোৰ ঘৰতেই মানে বোমটো যেতিয়া নিক্ষেপ কৰিছে তেওঁলোকে গোটেইখিনি মানে তেওঁলোকে এনকোৱাৰী কৰিব লাগে ক'ত কেনেকৈ বা কিবা কৰি থাকি কৰিছে নেকি। তেওঁলোকে কৈছে বমটো মানে মই কেনেকুৱা বম আছে আপোনালোকে কেলে আগে এইটো মানে তেওঁলোকে আপোনালোকে আগতেই এইটো মেটেল লৈ গোটেইখিনি আপোনালোকে মানে চেক কৰা নাই। ঠিক আছে, আমি তলতহে চালোঁ, ওপৰত চোৱা নাই, আজি ওপৰত লগাই চালোঁ তেতিয়া পাইছোঁ বুলি ওপৰত কি আছে। সেইকাৰণে আপোনালোকে আমাৰ মৃত্যুমুখত আহি মানে এনেকুৱা টকা কাৰোবাৰ কিয় কৈছে। আমি মানুহ গোটেই কমি মানুহ, আমি এতিয়া চাহ এটোপা খাবলৈ পোৱা নাই, ঘৰৰ ভিতৰত যাব পৰা নাই, বাহিৰতে আছোঁ দোকান দোকান বন্ধ। কি আহ্বান জনাব আপুনি? আমাৰ এতিয়া আৰু কি আহ্বান জনাম আৰু, তেওঁলোকেও যাতে এনেকুৱা ধৰণে বিকুপানাবিলাক নকৰে। যদি তেওঁলোকে বোম আছিলে সেইদিনা প্ৰথম দিনা তেওঁলোকে মানে মেইন গোটেইখিনি মানে তেওঁলোকে মানে স্নিফাৰ দৰৱ আনি মেটেল ডিৰেক্ট আনি গোটেইখিনি মানে মোৰ ঘৰতেই মানে বমটো যেতিয়া নিক্ষেপ কৰিছে তেওঁলোকে গোটেইখিনি মানে তেওঁলোকে এনকোৱাৰী কৰিব লাগে ক'ত কেনেকৈ বা কিবা কৰি থাকি কৰিছে নেকি।